বাই বাই কৈ দিম বাই বাই পোলাও ৰেডি বিশাল গৈ আছো হাই হেল্ল' এভৰিৱান আকৌ আজি গাড়ীৰ পৰা আমাক চাগে আপোনালোকে ঘূৰি ফুৰাই দেখে সঁচাকৈ আমি দুয়ো আচলতে খুব ঘূৰোঁ আৰু জোনা কহাৰ পৰাহে অলপ আমাক কমিছে ন ঘূৰাটো আৰু আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল দেৱজানিছ লাইফষ্টাইল এণ্ড কিটচেনৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ এয়া দেখিছে আমাৰ আলহী আছে দেই এইফালে আমাৰ গুড্ডি মানে আমাৰ ভাগিন এওঁৰ ভণ্টিৰ ছোৱালী ননদৰ ছোৱালী তাই আহিছে আজি 4-5 দিনমান হ'ল তাই অহা ভাবিলোঁ তাই থাকোঁতে ভিডিঅ' এটা কৰি থওঁ তাৰপিছত আমি এতিয়া ওলাই আহিছোঁ গুড্ডি যাব মোমায়েকৰ লগত বিললৈ তাই বিল চাবলৈ যায় তাই দেখা নাই মোমায়েকৰ বিলখন সেইকাৰণে তাই বিললৈ যায় আৰু আমি জোনাকে মই যাম খুৰাহঁতৰ ঘৰলৈ খুৰাহঁতৰ ঘৰত সোমাম আমি বিললৈ নাযাওঁ মোৰ খুব পচন্দ দাঁতৰ বিষ মই অহাৰ কথা নাছিলে এতিয়া কথাও যেন তেনেহে কৈছোঁ অহাৰ কথা নাছিলে কিন্তু গুডিয়ে লগ ধৰি লৈ আহিছে সেইকাৰণে ৰং সাইডত আহিছে আৰু খুন্দিয়াবলৈ লৈছে ৰং সাইডত ওলাব লাগিব কিন্তু আপুনি ইউটিউবত উলিয়াই দিম এই ৰং সাইডত আহিছে ৰং সাইডত আহি আমাক প্ৰকাশ দাই খুন্দিয়াবলৈ লৈছিলে অ'কে বাই বাই আপোনালোকে দেখিলে আমাৰ গোলাঘাটৰ জ্যেষ্ঠ সাংবাদিক প্ৰকাশ শৰ্মা দাদাক পালোঁ বাটতে তেখেতৰ লগত অকণমান ধেমালি হ'ল কথা পাতিলোঁ আৰু আজি ভিডিঅ'টো তেনেকৈ আৰম্ভ কৰিছোঁ আৰু আমি জোনাকে মই গৈ আছোঁ খুৰাহঁতৰ ঘৰলৈ আমি খুৰাহঁতৰ ঘৰত সোমাই যাম আৰু গুডিয়ে মোমায়েকে যাব বিললৈ অকণমান সময় থাকিব বিলত আহিবই তাৰপিছত আহি আজি গুডিয়ে ফৰমাইজ কৰিছে যে তাইক পোলাও আৰু চিকেন খাব লাগে গতিকে আহি খাবাই ন গুডি খামেই মোৰ লগত সংযোগ হৈ থাকক ভিডিঅ'টো চাই থাকিব আমাৰ জোনাকে পূৰা একদম মানে ধেমালি কৰিছে পূৰা এনজয় কৰিছে ই উলিয়াই আনিলে বিৰাট ভাল পায় এতিয়া আকৌ অকণমান পিছত লগ পাম এতিয়া এৰিছোঁ Assamese lifestyle and kitchen. খুৰা ঘৰৰ পৰা আহিলোঁ আহি পোৱা অকণমান সময় হ'ল কিন্তু দেৰি হ'ল তাৰ পৰা আহি পাই কাপোৰ কানি নসলালোৱেই মই মানে নসলালোঁ আৰু ভৰি হাতকেইটা ধুলোঁ ধুই ডাইৰেক্ট পাকঘৰত সোমাইছোঁ আৰু আমাৰ ছোৱালীজনী বোলে ভোক লাগিছে তাই ভোক লাগিছে চিঞৰি আছে আৰু সেইটো কাৰণে একদম লৰালৈকে বনাবলৈ সোমাইছোঁ তাই যিহেতু পোলাও খাম কৈছিলে পোলাও বনাবলৈ লৈছোঁ মাংস পাতিছোঁ আৰু তাৰপিছত আৰু পোলাওটো পোলাও বনাবলৈ গোটেই সামগ্ৰীসমূহ যোগাৰ কৰিছোঁ আজি তেতিয়া পোলাও খাওঁ তেতিয়া পোলাওটো বনাই লওঁ আৰু অকণমান দেখুৱাম বাৰু একদম পূৰা একুৰেট ৰেচিপিটো দিব নোৱাৰিম এতিয়া যিহেতু সময় লৰালৰি হৈছে এদিন ভালদৰে মই ৰেচিপি দিম ঠিক আছে পোলাও এয়া মাংস বনাই আছোঁ মাংস গ্ৰেভি বনাম এতিয়া ফ্ৰাই কৰি আছোঁ বিলাহী এফাল কাটি দিছোঁ তাৰপিছত পোলাওৰ কাৰণে মই এইখিনি যোগাৰ কৰি লৈছোঁ এইফালে আছে এয়া চাউল বাচমতি চাউল অকণমান সময় তিয়াই টুকি থৈছোঁ আৰু এয়া পিঁয়াজ লৈছোঁ এইফালে অলপ ড্ৰাই ফ্ৰুটছ কাজু খিচমিচ তেজপাত আৰু এইফালে গৰম মছলা গোটা গৰম মছলা ইলাচি দালচেনি লং আৰু লাগিব অকণমান গোটা জিৰা আৰু ৰিফাইন তেল ঘিউ এইখিনি লাগিব আৰু তেতিয়াহ'লে ব'লক পোলাওটো বনাওঁ পোলাও বনাবৰ কাৰণে মই কুকাৰ পাতিলোঁ এতিয়া মই ইয়াতে দিম এইকেইটা গৰম মছলা গেছটো অকণমান কমাই দিছোঁ আৰু দি দিছোঁ তেজপাত কেইখিলা আৰু এতিয়া মই ইয়াতে দি দিম পিঁয়াজখিনি পিঁয়াজখিনি দি দিছোঁ এয়া ইয়াত ড্ৰাই ফ্ৰুটছখিনিও দি দিলোঁ কাজু কিচমিচ এতিয়া চাউলখিনি দিব পৰা হৈছোঁ আৰু মই ষ্টেণ্ড লগাই লোৱা নাই এনেকৈ হাতেৰে ধৰি অকণমানকৈ কৰি আছোঁ ভিডিঅ'টো
এয়া ভজা প্ৰায় হৈয়ে গৈছে চাউল দিলোঁ এতিয়া 2 মিনিটমান সময় খুব ভালদৰে ভাজিব লাগিব এতিয়া মই ইয়াতে দিম জোখমতে নিমখ এয়া ভজা প্ৰায় হৈয়ে গৈছে এতিয়া মই ইয়াত দিম ঘিউ চামুচ দিছোঁ 2 চামুচ মই ঘিউ দি দিছোঁ এতিয়া ঘিউ দি পেলাই ভালদৰে লৰাই দিছোঁ বহুত বেছিকৈ দিব নালাগে কাৰণ চাউলটো তিয়াই থোৱা থাকে সেইকাৰণে চাউলটো কোমল হৈয়ে থাকে বেছি পানী নাখায় আৰু পোলাওটো একদম এটা হ'লে ভাল লাগে চাউলটো কি পানীখিনি অকণমান চাউলকেইটা টুপটুপীয়াকৈ দিলেই হ'ব এয়া দেখিছে নহয় হৈ গ'ল এতিয়া মই কুকাৰৰ ঢাকন লগাই দিওঁ আৰু এটা চিটি আহিবলৈ দিওঁ মাংস উতলি আছে প্ৰায় হৈছে আৰু অলপমান সময় বাকী আছে পোলাও ৰেডি এতিয়া খাবহে লাগে আৰু এইফালে মাংসও ৰেডি বিশাল গৈ আছোঁ হাই টিকলিজনীক কিবা সৰু সুৰা দুটামান কিনি দিওঁগৈ তাই আজি যাবগৈ ঘৰলৈ ওলাইছোঁ বিশাললৈ আমাৰ ঘৰৰ পৰা নিছে অকণমান খোজকাঢ়িয়ে যাব পাৰি 5 মিনিটৰ বাট সেইকাৰণে দুইজনী খোজকাঢ়ি আহি আছোঁ বজাৰ কৰি আহোঁগৈ তেতিয়া যদি বিশাল গৈছে না আগত এইবাৰ তাই এবাৰ আগতে আহিছে তাই বিশাললৈ যোৱাৰ বিৰাট হেঁপাহ সেইকাৰণে বিশাললৈকে লৈ আহিছোঁ হয় নাই বিশাল যাবলৈ ভাল লাগে তাই বিশালত বোলে বস্তুবোৰ নিজে চাই চাই ল'বলৈ বিৰাট ভাল লাগে সেইকাৰণে কি লৈ ল'ব আৰু তাই যিটো প্ৰয়োজন সেইটোকে ল'ব মাস্ক আনিছোঁ দেই লগত গুটি দেখা দিয়া এতিয়া পিন্ধা নাই তাত গৈ পিন্ধি ল'মগৈ ৰাস্তাটো খালী আছে যিহেতু মানুহৰ ওচৰলৈ যোৱা নাই সেইকাৰণে মাস্কখন পিন্ধি অহা নাই এতিয়া গৈ পিন্ধিম বেন ল'বা নেকি বেন এডাল লৈ লোৱা আমাৰ গুডিয়ে এতিয়া চাব পাম চু একো ল'ব নালাগে মই চাই দিম ৰ'বা ভিডিঅ' কৰি আছে বজাৰ কৰিলোঁ আৰু এতিয়া গুটিয়ে মই উঠিলোঁ বেটাৰী ৰিক্সাত বহুত দিনৰ পিছত বেটাৰী ৰিক্সাত উঠিছোঁ আৰু এতিয়া আমি গৈ আছোঁ বজাৰলৈ জোনাকৰ কাৰণে কিবা কিবি দুটামান কিনিব লাগে তাৰ কাৰণে তাৰ বিশালত বস্তু নলওঁ সেইকাৰণে তাৰ যিকেইখন দোকানৰ পৰা লওঁ তালৈ গৈ আছোঁ আৰু গুডিও তাই যিকেইটা বিচাৰিছিলে বিশালত গোটেইকেইটা পচন্দ নহ'লে সেইকাৰণে বজাৰত দুটামান ল'ব ইয়াত কিবা কিবি কেইটামান ল'লে আৰু তাই
লৈছোঁ আৰু ছোৱালীজনীয়ে বিশেষকৈ আইচক্ৰীম খাব আইচক্ৰীম খাবলৈ তাই বজাৰলৈ যায় আইচক্ৰীম খাব এতিয়া গুডিয়ে চেণ্ডেল ল'ব পামচু ল'ব বজাৰ কৰি হাতত টোপোলা এয়া গুডি আৰু মোৰ আজিৰ বজাৰ সৰু সুৰা মোৰ বুলি কৈছোঁ মই একো লোৱা নাই গুডিয়ে লৈছে তো প্লাজো এটা ধুনীয়া প্লাজো এটা এফালে লৈছে এটা টি চাৰ্ট ব্লেক তাই চব ব্লেক বস্তু লৈছে পামচু ল'লে তাই হেয়াৰ বেণ্ড ল'লে তাৰপিছত মই বিশাল গ'লে বিশেষকৈ এইটো আনো এইটো ৱাইফাই এইটো মই বিৰাট ভাল পাওঁ এইটো আনোৱেই তাৰপিছত আলু ভুজিয়া এপেকেট আনোৱেই আজি বিশেষ বজাৰ কৰিবলগীয়া নাছিলে এওঁ কালি গোটেইবোৰ বজাৰ কৰিছিলে সেইকাৰণে কম আৰু কেইটামান আইচক্ৰীম ল'লোঁ এই চকলেটো জোনাকৰ দেই আৰু এইকেইটা জোনাকৰ আটাইতকৈ মৰম লগা বস্তুকেইটা তিলে উঠিলে শুই আছিলে দেউতাকৰ লগত শুই আছিলে অঁ তই চকলেট খাবা বাবা তোমালৈ মই ধুনু ধুনু কাপোৰ আনিছোঁ নহয় Bye bye kau dia. Bye bye. Bye bye. Bye bye kau dia. Oh. Bye bye. Bye bye kau pun. Bye bye. Bye. Oh. Bye bye. Aish. Yes, saya kau pakai tu macam tu. গুডি আজি যোৱা নহ'লে ন গুডি আজি যোৱা নহ'লে গুডিক কাইলৈহে থ'বলৈ যাব লাগিব আৰু ভাইকৰ লগত আৰু এক ৰাতি তাই থাকিলে হয়নে নহ'লে ভাইটিক আকৌ বহুত দিনৰ পিছতহে পাব ন গুগুলু আৰু এতিয়া আমি ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ যদি আপোনালোকে আমাৰ ভিডিঅ'টো ভাল পালে গুগুলুক কৈ দিয়া কান্দিলে কেনেকৈ হ'ব লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব তেতিয়াহ'লে বাই বাই বেটা বাই বাই কৈ দিয়া বাই বাই কৈ দিয়া বাই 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 ঠিক আছে আজি ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ আৰু আপোনালোক সকলো ভালে কুশলে থাকক আকৌ লগ পাম আপোনালোকক নতুন এটা ভিডিঅ' লৈ আহি আছোঁ এটা স্পেচিয়েল ভিডিঅ' আহি আছে কোনোবা স্পেচিয়েল আলহী আহিব আমাৰ ঘৰলৈ আৰু সেই আলহীৰ লগতো আপোনালোকক লগ কৰাই দিম সেইটো এটা নতুন বেলেগ এটা ব্লগ হ'ব গতিকে আজি ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ